Hello friends, মই মিন্টু কৰ্মী আপোনালোকক সকলোকে স্বাগতম জনাইছো মোৰ ইউটিউব চেনেলত। তো ফ্ৰেণ্ডস, আপকামিং সাজি ফুল মুভি এটা আহি আছে আমাৰ মাজত, তাৰ নাম হ'ল টেম্পাৰ। চিনেমাখনৰ নাম হ'ল টেম্পাৰ আৰু চিনেমাখনৰ এক্টিং, ডাইৰেক্টৰ যিমান যি আছে আমাৰ বেছিভাগ অসমতে কাম কৰা হৈছে। মোষ্টলি এৰাউণ্ড ফিল্মৰ শ্বুটিং এডিটিঙৰ কাম হৈ গৈছে আৰু অতি সোনকালে আমাৰ মাজত এই চিনেমাখন আহি পাব। তো এই চিনেমাখন আপোনালোকে চাবলৈ নাপাহৰিব। ইয়াৰ কাহিনী, ইয়াৰ যিটো চিন আছে, ইয়াৰ দৃশ্য যিটো আছে, বহুত ধুনীয়া হয়। তো ফ্ৰেণ্ডস, এয়া এতিয়া শ্বুটিঙৰ ৰিয়েল দৃশ্যটো। এই ভিডিঅ'টো শ্বুটিঙৰ হয়, কেনেকুৱা ভিডিঅ'টো শ্বুট কৰা হৈছিলে, ক্লিপটো লোৱা হৈছিলে। তো ফ্ৰেণ্ডস, মই আশা কৰিছোঁ এই ভিডিঅ'টো কমপ্লিট যেতিয়া আহিব ফিল্মখন, তেতিয়া আপোনালোকে চাই নিশ্চয় ভাল পাব। Action! Cameras! Rolling! And action! It.